কল রেকর্ডিং লৈ সমালোচনা হৈছে কল রেকর্ডিং লৈ সমালোচনা হৈছে কি ভাবুকি দিছে বুলি কি ভাবুকি দিছে বুলি নিজৰ লিমিটেশ্যনটো নিজে জনা ভাল নিজৰ লিমিটেশ্যনটো নিজে জনা ভাল আৰু এটা অবৈধ অসাংবিধানিক ইলিগেল কাৰ্যত লিপ্ত হোৱাজনে সময়ত বুজি পাব মুখ্যমন্ত্রী ইতিমধ্যে ইয়াৰ স্পষ্টীকৰণ দিছে আপোনাক লৈ তেওঁ কৈছে যে ইতিমধ্যে আপোনাক লগত কথা পাতিছে তেওঁ আৰু আপোনাক বুজাইছোঁ বুলি কৈছে কি ক'ব মুখ্যমন্ত্রী মোকতো কোনোবাই বুজাবলগীয়া হ'লেতো মুখ্যমন্ত্রীয়ে বুজালেতো বুজিম তাত কোনো সন্দেহ নাই কিন্তু বুজাবলগীয়া তেনেকুৱা পৰিৱেশ হোৱা নাই বি পি এ ৰাইজৰ স্বাৰ্থত যোনে আঘাত দিব তাৰ বিৰুদ্ধে বলিষ্ঠভাৱে মাত মাতি আছোঁ বলিষ্ঠভাৱে মাত মাৰি যাব।